অন্তপৰিল তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান অন্তিম দিনা চাৰি লোকসভা সমষ্টিত শাসক বিৰোধীৰ জোৰদাৰ প্ৰচাৰ অভিযান গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত প্ৰচাৰ অন্ত 7 মে'ত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব 47 গৰাকী পাৰ্টিৰ ৰাজনৈতিক ভৱিষ্যৎ বতৰৰ বিধি পথালে দেখিত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অন্তিম দিনৰ প্ৰচাৰ অভিযান বেয়া বতৰৰ বাবে গোৱালপাৰা আৰু মানকাছাৰ মুখ্যমন্ত্ৰীৰ দুখনকৈ নিৰ্বাচনী সভা বাতিল ধুবুৰী সমষ্টিত বাতিল কংগ্ৰেছৰ নিৰ্বাচনী সভা ডাউৰিয়া বতৰৰ মাজতে আজাৰাত মুখ্যমন্ত্ৰীৰ জনসভা আৰু কোৱালকোচিত বিহাৰ ৰোড শ্ব গুৱাহাটী লোকসভা সমষ্টিত হাই ভল্টেজ নিৰ্বাচনী যুঁজ বিজেপিৰ বিজুলী আৰু কংগ্ৰেছৰ মীৰাৰ মাজত প্ৰচণ্ড বাকযুদ্ধ বিজুলীক নিমাতি কইনে আখ্যা দিয়াৰ পিছতে মুখ খুলিলে ৰক্ষা নাপাব বুলি মীৰা বৰঠাকুৰক উভতি ধৰিলে বিজুলী কলিতাই বিজেপি এৰি কংগ্ৰেছলৈ যোৱা মীৰা বৰঠাকুৰক নীলা শিয়াল বুলি কটাক্ষ কৰিলে বিজুলী কলিতা মেধিয়ে শেষ ৰণত সৰ্বশক্তি প্ৰদৰ্শনৰ চেষ্টা সকলো ৰাজনৈতিক দলৰ গুৱাহাটীত দেওবাৰে অগপ বিজেপি আৰু কংগ্ৰেছ সমদল বাইক ৰেলী মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰিলে বিজেপিৰ বিশাল বাইক ৰেলী সভাপতি অতুল বৰাৰ নেতৃত্বত আমবাৰীলৈ অগপৰ বাইক ৰেলী ৰাজীৱ ভৱনৰ পৰা মানৱেন্দ্ৰ শৰ্মা ভৱনলৈ কংগ্ৰেছৰ সমদল লোকসভা নিৰ্বাচনত প্ৰচাৰ সভাৰে অভিলেখ ৰচিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 14টা লোকসভা সমষ্টিত 35 দিনত 120খন মেগা নিৰ্বাচনী সভা আৰু ৰোড শ্ব'ৰে মুখ্যমন্ত্ৰীয়ে সন্মুখৰ পৰা নেতৃত্ব দিলে বিজেপি মিত্ৰজোঁটক মন্ত্ৰী পীযুষ হাজৰিকাই 140 আৰু জয়ন্ত মল্ল বৰুৱাই 150ৰো অধিক সভাত ল'লে অংশ ধুবুৰীত হ'ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ হাই ভল্টেজ যুঁজ বদৰুদ্দিন আজমল ৰকিবুল হুছেইন জাভেদ ইছলামৰ মাজত ধুবুৰী সমষ্টিত হ'ব উত্তেজনাপূৰ্ণ নিৰ্বাচনী যুঁজ ৰকিবুলক ইণ্টাৰনেশ্যনেল লুটেৰা আখ্যা আজমলৰ দলীয় কৰ্মীৰ প্ৰতিবাদৰ মাজেৰে প্ৰচাৰ সামৰিলে ৰকিবুলে তৃতীয় পৰ্যায়ৰ অন্তিম দিনা উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীৰ দুখন নিৰ্বাচনী সভা ইটাৱা আৰু সীতাপুৰৰ নিৰ্বাচনী সভাৰ পূৰ্বে পুৱাই অযোধ্যাৰ ৰাম মন্দিৰ দৰ্শন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰামলালা দৰ্শনৰ পাছত বিশাল ৰোড শ্বত ভাগ ল'লে প্ৰধানমন্ত্ৰীগৰাকী কাছাৰৰ দুটাকৈ স্থানত আৰক্ষীৰ অভিযানত 9.5 কোটি টকা মূল্যৰ হেৰইন জব্দ ধলাই আৰু পোলাৰ বন্দৰৰ পৰা জব্দ হৈছে 1.8 কেজি হেৰইন হেৰইনসহ গ্ৰেপ্তাৰ হৈছে 2 সৰবৰাহকাৰী মিজোৰামৰ পৰা মণিপুৰলৈ 129টা চাবোনৰ বাকচত ভৰাই আনিছিল হেৰইনখিনি নিৰ্বাচনৰ বাবে যান বাহন অধিগ্ৰহণৰ বাবে মহানগৰীৰ যাত্ৰীৰ হাহাকাৰ দূৰণিবতীয়া বাছৰ লগতে মহানগৰীৰ চিটি বাছৰো নাটনি ষ্টপেজে ষ্টপেজে যাত্ৰীৰ ভিৰ বাছৰ বাবে বুন্দাপৰ দি ভাগৰি পৰিছে যাত্ৰীসকল শুভ্ৰ বৰফৰ ৰাস্তাটোতে থাকিছৰ ইম্ফলৰ চহৰক আজি অহা এজাক শিলাবৃষ্টিয়ে উপচাই পেলালে ইম্ফলৰ ৰাস্তাত মুহূৰ্ততে অহা শিলাবৃষ্টিৰ ফলত ব্যাহত হৈছে স্বাভাৱিক জনজীৱন ক্ষতিগ্ৰস্ত হৈছে বহুকেইটা আৱাসগৃহ